নমস্কাৰ, আজি বছৰৰ শেষ দিন, আজি 31st। মই আছোঁ বৰ্তমান জাপিয়া হিদলবৰী গাঁৱত ভোগালী উৎসৱত চলি থকা যিবিলাক আয়োজন, অৰ্থাৎ 13 তাৰিখে আপোনালোকে ইয়াতে এখন অষ্টম বাৰ্ষিক ৰাসমেলা দেখিবলৈ পাব, ভোগালী ৰাসমেলা। আৰু এই ৰাসমেলাত তেখেতসকলে কেনেকুৱা ধৰণে কি কাৰ্যসূচী হাতত লৈ লৈছে আপোনালোক দেখুৱাইছোঁ। এতিয়া প্ৰথমতে দেখুৱাইছোঁ এয়া কেমেৰামেন, আপুনি অকণমান দেখাই দিয়ক এইবিলাক মূৰ্তি। এইবিলাক মূৰ্তি তৈয়াৰ হৈ আছে ভোগালী বিহুৰ দিনাখন, এইবিলাক সম্পূৰ্ণ হৈ উঠিব, গতিকে আপোনালোকে দেখিবলৈ পাইছে। আৰু বিভিন্ন ধৰণৰ সেনেকুৱা মূৰ্তি আছে, আৰু এই মূৰ্তিবিলাক নামাকৰণ কৰা হোৱা নাই, এতিয়া খালী বনিয়ে আছে। এতিয়া আহিছোঁ মই এই এই মূৰ্তিবিলাকত, চাওক খুব ধুনীয়াকৈ বনাই আছে, আৰু ইয়াক ৰং চং কৰি খুব ধুনীয়াকৈ সজাই পৰাই তুলিব 13 তাৰিখে। সুন্দৰ সুন্দৰ সুন্দৰ, এইবিলাক খুব সযতনে বনাই আছে, খুব ধুনীয়াকৈ শেষ হোৱা নাই। আপোনালোকে আহিব, সিদিনাখন দেখিবলৈ পাব, সুন্দৰভাৱে সজাই এই মূৰ্তিবিলাক প্ৰাণ প্ৰতিষ্ঠা কৰিব, গতিকে আপোনালোকে বৰ ভাল পাব চাই পেলাই। আৰু লগতে সাংস্কৃতিক অনুষ্ঠান, নাম আৰু বিভিন্ন ধৰণৰ কাৰ্যসূচী আছে। এইটো ৰাসমেলাৰ বাবে আয়োজন কৰা এই মূৰ্তিবিলাক ঠিক এনেকুৱা ধৰণে সজাই থৈছে, আৰু এইবিলাক এটা সময়ত মানে ৰং ঠং কৰি ধুনীয়াকৈ ৰাইজে দেখাৰ কাৰণে মানে উপযুক্ত কৰি তুলিব। এতিয়া চাওক এইবিলাক মূৰ্তি, হিদলবৰী গাঁৱৰ মানুহখিনিয়ে এই ধৰণৰ প্ৰস্তুতি এটা প্ৰত্যেক বছৰে কৰে, আৰু এইবাৰ অকণমান বহলভাৱে কৰিছে, বস্তুবিলাক সম্পূৰ্ণৰূপে হোৱা নাই, হোৱাৰ পিছত নিশ্চয় ভাল লাগিব। 13 তাৰিখে আপোনালোকে দেখিবলৈ পাব। আৰু সেইফালে আৰু কিবাকিবি বস্তু, চাবলগীয়া বস্তু কিছুমান আছে, আপোনালোকে আহকচোন চাওক। ইমান ধুনীয়া ধুনীয়া বস্তু কিছুমান বনাই থৈছে, ভাল লাগিব, সেয়া বিশেষ আকৰ্ষণ। এইবিলাক চাওক, এই মূৰ্তিবিলাকৰ এইবিলাক মূৰবিলাক মুখবিলাক ধুনীয়াকৈ বনাই থৈছে, এইবিলাক লাগিব, তাৰপিছত কাপোৰ পিন্ধাব, ৰং কৰিব, মজা লাগিব দেই। আহিব আহিব, আপোনালোকে নেৰিব দেই, এই জাপিয়া হিদলবৰীলৈকে আপোনালোকে আহিবই, মিছ নকৰিব। এইটো এটা বেলেগ ধৰণৰ এটা কাৰ্যসূচী হাতত লৈছে, বৰ ধুনীয়া এই ভোগালী ৰাসমেলা। আচ্ছা, আৰু মই দেখাইছোঁ সেইফালে, সেইফালে কেইটামান বিশেষ ধৰণৰ বস্তু বনি আছে, আহকচোন। এই পুখুৰীটো যে দেখিছে, এই পানীৰ মাজত এইবিলাক গোপিনীবিলাকে গা ধোৱা এটি দৃশ্য, ইয়াত কৃষ্ণ থাকিব, গছ থাকিব, আৰু এইটো হ'ব বিশেষকৈ এটা চেলফি পইণ্ট, এইটো এটা বিশেষকৈ এটা চেলফি পইণ্ট হ'ব, আপোনালোকে আহিলে ইয়াত চেলফি উঠিব পাৰিব। আৰু ইয়াত গোপিনীবিলাকক বস্ত্ৰ যেতিয়া হৰণ কৰে, চুৰ কৰে কৃষ্ণই, সেই বস্তুটো দেখিবলৈ পাব ইয়াত, আৰু এইটো এটা চেলফি পইণ্ট। আহকচোন, আৰু দেখিছোঁ বিভিন্ন ধৰণৰ বস্তু আছে, বৰ ভাল লাগিব, এই কামখিনি চলিহে আছে। এতিয়া দেখিছোঁ এইটো এটা বৰ ধুনীয়া বস্তু, এই আমাৰ নাৰ বুলি কয়, নাৰৰে বনাইছে, এইখন এখন আল্ট্ৰাবাছ, এইখন এখন আল্ট্ৰাবাছ হ'ব, আৰু এইকেইটা চকা, আগ চকা, সেইফালে পিছৰ চকা। এই বাছখন খুব ধুনীয়াকৈ নাৰৰে সজাই পৰাই ইয়াত ধুনীয়াকৈ ৰং চং কৰিব, এওঁলোকে কৰি এখন বাছ তৈয়াৰ কৰিব, অৰ্থাৎ আল্ট্ৰাবাছ। এতিয়া মানে বডি বনি আছে, এতিয়া বডি বনি আছে, গতিকে কাৰিকৰী আৰু এইবিলাক মেটেৰিয়েলছবিলাক পৰি আছে, অৰ্থাৎ নাৰ, এই মেটেৰিয়েলছবিলাক পৰি আছে, এইবিলাক লাগিব গোটেই বাছখনত, খুব ধুনীয়াকৈ সজাব, বৰ ভাল লাগিব, আপোনালোকে চাবলৈ আহিব। আৰু আছে এনেকুৱা বস্তু যে হেলিকপ্টাৰ বনাইছে, তাৰপাছত মেজিবিলাক বনিব, মানে এই বনি থকা অৱস্থাত মই এইকাৰণে দেখাবলৈ বিচাৰিছোঁ যে আয়োজনটো কিমান ধুনীয়া আয়োজন এটা কৰিছে এওঁলোকে, হিদলবৰী গাঁৱৰ ৰাইজে। আৰু এইখিনিতে গোটেইখিনি কামৰ আগভাগ লৈছে মোৰ বন্ধু ধাৰেশ্বৰ। আহকচোন অকণমান লগত, অকণমান ধাৰেশ্বৰৰ লগত আমি আলাপ কৰিম, তেওঁ কি পৰিকল্পনা, তেওঁ কি কেনেকৈ বনালে, কিয় বনালে, এই ৰাসমেলাখনটোৰ উদ্দেশ্যটো কি, আমি অকণমান জানিব বিচাৰিম। ধন্যবাদ। এতিয়া আমি আহিছোঁ ধাৰেশ্বৰলৈকে, এয়া মই চিনাকি কৰিছোঁ আমাৰ ধাৰেশ্বৰ বন্ধু ধাৰেশ্বৰ চৌধুৰী, গোটেই এই অনুষ্ঠানটো ৰেডি কৰি আছে, এৰেঞ্জমেণ্ট কৰি আছে তেখেতে। আচ্ছা, আপোনাক দুটা কথা সুধিম মই, যে আপোনালোকৰ এইবাৰ অষ্টম বাৰ্ষিক ভোগালী ৰাসমেলা, ভোগালী ৰাসমেলা, সুন্দৰ। আচ্ছা, এইটো আপুনি কি বনাই আছে? এইটো মুখ্য গেট,
মূল দুয়ার মূল দুয়ার এই দুয়ারেই আমার এই ভোগালী রাসমেলা উপভোগ করিবলৈ পাব অসমৰ ৰাইজে আচ্ছা আচ্ছা আৰু এই গোটেই বস্তুবিলাক যে বনা আছে আপোনাৰ তত্ত্বাৱধানত আপোনাৰ নিৰ্দেশনা আছে বুলি নহয় আমাৰ হেদালবৰী ৰাইজৰ হেদালবৰী ৰাইজৰ প্ৰত্যেকজন ব্যক্তি উত্তৰপ্ৰত লাগি আছে বৰ্তমান লাগি আছে লাগি আমাৰ ভাই বন্ধু প্ৰত্যেকেই দিনৰ দিনটো কাম কৰি কৰি হলেও আহি নিজৰ অনুষ্ঠান বুলি নিজে হাতে পাতে গোটেইখিনি কাম কৰি আছে কৰি আছে কৰি আছে বাকী আপুনি আপুনিতো চাগে গমেই পালে কাৰ্যসূচীটো কেনেদৰে বৰ সুন্দৰ গতিকে আমাৰ এই ধাৰেশ্বৰ চৌধুৰীক ধন্যবাদ জনাইছোঁ এইকাৰণে যে এনেকুৱা এটা কৃষ্টি এনেকুৱা এটা অনুষ্ঠান প্ৰত্যেক বছৰে মাঘ বিহুত অসমৰ মানুহে দেখিবলৈ পায় আৰু এইবাৰো এই আৰম্ভণি চলি আছে গতিকে সেইকাৰণে মই আহি বোলো এই কেনেকুৱা ধৰণৰ প্ৰস্তুতি আপোনালোকক কিছু দেখাইছোঁ আৰু এটা বিশেষ বস্তু বনি আছে এখন হেলিকপ্টাৰ আচ্ছা আমি হেলিকপ্টাৰখন আপোনালোকে ক'ত বনাইছে আমি ইয়াৰ ওচৰতে আমাৰ ইয়াত অলপ জেগা কম কাৰণে ওচৰতে আমি বনাব দিছোঁ আমি মোটামুটি কালিৰ পৰা আমি উপস্থাপন কৰিম এইটা তাৰো কাম আছে কিছুমান সৰু সুৰা কাম হেলিকপ্টাৰখন কিন্তু হেৰি নহয় দেই যে ক'ৰবাত অৰ্ডাৰ দিছে আমাক জাপানক জাৰ্মানক বা আমেৰিকাক এনেকুৱা নহয় মানে এনেকুৱা এখন হেলিকপ্টাৰ বনি আছে নাৰৰে হেলিকপ্টাৰ এখন বনাইছে নাৰ আৰু বাঁহ গতিকে আমি এইখন হেলিকপ্টাৰখন ৰাইজক অকণমান দেখাম দেখাৰ আগত মই এবাৰ কৈছোঁ আপোনাৰ চেনেলৰ ছাবস্ক্ৰাইবাৰসকলৰ জৰিয়তে হয় হয় যে আপোনাৰ চেনেলটো আৰু গ্ৰ'থ কৰক ভাল পাওঁ সকলো ছাবস্ক্ৰাইব কৰিব লগতে 13, 14, 15, 16 জানুৱাৰী হয় আমাৰ 13 তাৰিখে সম্পূৰ্ণ আমি দুৱাৰ মুকলি কৰি দিম ৰাইজৰ চোৱাৰ কাৰণে 13, 14, 15, 16 আমাৰ অন্তিম তাৰিখ হয় 15 তাৰিখে আহিব দুথুৰা আমি নাম মাতিছোঁ ভাল নাম মাতিছোঁ হয় ল'ৰাৰ নাম ধৰ্মীয় অনুষ্ঠান 11 বজাৰ পৰা হ'ব হয় আৰু নেক্সট দিনা 16 জানুৱাৰী অৰ্থাৎ 1 মাঘ ৰাতিপুৱা মোটামুটি 10 বজাৰ পৰে অলপ গীতৰ সংগীতৰ অনুষ্ঠান বঢ়িয়া বঢ়িয়া মই অসমবাসী ৰাইজক নিমন্ত্ৰণ জনাইছোঁ আহক চাওক ধুনীয়া উপভোগ কৰিবলৈ পাব ধন্যবাদ গতিকে ধাৰেশ্বৰ চৌধুৰীলৈ ধন্যবাদ থাকিল কামখিনি ভালকৈ কৰক আশা কৰোঁ ৰাইজে চাই বৰ শান্তি পাব ঠিক আছে এতিয়া আমি হেলিকপ্টাৰখন চাব বিচাৰিম বঢ়িয়া চলক আহক এতিয়া আমি আহিছোঁ এই হেলিকপ্টাৰখন চাম এই হেলিকপ্টাৰখনত ফিনিচিং হোৱা নাই গতিকে এবাৰ উঠিয়ে চালোঁ হয় বাৰু যিয়ে নহওক বাৰু কি কি চিষ্টেমত বনাই আছে আমি সেইটো চাব লাগিব এইয়া হেলিকপ্টাৰ পাংখা বঢ়িয়া বঢ়িয়া তাৰপিছত এইটো বডি এবাৰ উঠি চাব পৰা হ'লে ভাল লাগিল হয় বা বাহ তথাপিতো এবাৰ চাম দেই মাথাটো সোমাই দি হ'লেও বাই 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 আহিয়া হেলিকপ্টাৰ মাথা সোমাইছোঁ উৰিলে ভালকৈ উঠিম বাৰু যিয়ে নহওক বাৰু এই ধৰণৰ প্ৰস্তুতি আমাৰ হেদালবৰী ৰাসমেলাৰ অষ্টম বাৰ্ষিক ভোগালী ৰাসমেলাৰ এইখন এখন স্পেচিয়েল গতিকে আপোনালোকে দেখিবলৈ পাব এখেতসকলে হয়তো কাৰেণ্ট চাৰেণ্ট কিবাকিবি ফিট কৰি পেলাই অকণমান টেকনিকেলি ইফাল সিফাল কৰা দেখাব এতিয়া হোৱা নাই বডি বনি আছে চব গতিকে ধন্যবাদ গতিকে আহিব আপোনালোকে বৰ ভাল পাব আৰু আৰু এটা বস্তু এইয়া এইটোহে মেইন দেই পূৰা হাৱাত উৰি যায় এই পোৱালিহঁত চাইড মজা এই এই ওপৰত যে ঘূৰি থাকে খুব স্পীডত মজা গতিকে চাওক ইমান ধুনীয়াকৈ বনাইছে বাঁহেৰে বনাইছে আৰু বৰ সুন্দৰ আৰু এই খিৰিকীবিলাক এইবিলাক এইবিলাক খিৰিকী গতিকে এইবিলাক খুব ধুনীয়াকৈ বনিব ফিনিচিং হ'লে ভাল লাগিব এতিয়া বনি আছে আশা কৰোঁ এনেকুৱা ধৰণৰ এই উৎসৱটোত তেনেকুৱা ধৰণৰ কিছুমান বস্তু আপোনালোকে দেখিবলৈ স্পেচিয়েল বস্তু সেইকাৰণে কৈছোঁ আপোনালোকে হেদালবৰী অষ্টম বাৰ্ষিক ভোগালী ৰাস মহোৎসৱলৈ আহিব ধন্যবাদ